কবি চন্দন কুমাৰ নেওগৰ কবিতা বৰ মানুহ হ'ব নোৱাৰিলোঁ পিতাই, পাঠ মন্টু কলিতা। বৰ মানুহ হ'ব নোৱাৰিলোঁ পিতাই, এতিয়া কি কৰোঁ ক, তই কৈছিলি এদিন সৰু হৈ সৰকিব পাৰি, জীৱন বাটত সদায় সৰুহে হ'বি, ধনেৰে নহবি বৰ মানুহ, মনেৰে পাৰ যদি হ। বৰ মানুহ হ'ব নোৱাৰিলোঁ পিতাই, এতিয়া কি কৰোঁ ক, তোৰ পৰাই শিকিলোঁ উদাৰতাৰ আদিপাঠ, বহল কৰি মন আকাশৰ দৰে, লগাতকৈ নিবিচাৰি অধিক সৎ আৰু সৰল হৈ ৰ। বৰ মানুহ হ'ব নোৱাৰিলোঁ পিতাই, এতিয়া কি কৰোঁ ক, বুজি পাওঁ মই তোৰ নাই অকণো দুখ, চৰাইৰ দৰে খুটি খোৱা দেখি তই দেখোন কৈছিলি জীৱন এনেকুৱাই সুখক আপোন কৰি ল। বৰ মানুহ হ'ব নোৱাৰিলোঁ পিতাই, এতিয়া কি কৰোঁ ক, বৰ মানুহ হৈ যদি আপোন পাহৰা তাতকৈ সৰু হৈয়ে ৰ, বৰ মানুহ নালাগে হ'ব প্ৰকৃত মানুহকে হ, মৃত্যুৰ পিছত সকলো একোটা হ। ধন্যবাদ।